কৃষ্ণ তো আকৌ এজনী ছোৱালী হ'ল सब भगवान का देन है आकृति ৰাখিছো নামটো বৰ ধুনীয়া নাম দে এনে সৰ্বমুঠ কিমান হ'লগে এতিয়ালৈকে তিনজনী আৰু এতিয়ালৈকে মানে হামৰ আৰু কি বজাৰ হৰে হাই ফ্ৰেণ্ড গুড মৰ্নিং আশা কৰিছো আপুনি ভালে কুশলে আছে তো আজিৰ ভিডিওটো কিহৰ ওপৰত সকলোৱে গৈ আছে আপুনি গমে পাইছে ইতিমধ্যে সো পলম নকৰি আহক আমাৰ এই বেহাৰবাৰী আউটপোষ্টৰ কেকে ছাৰৰ কথাখিনি আমি ইংলিছত ট্ৰান্সলেট কৰো আশা কৰো আমাৰ মজা লাগিব কিন্তু দেই কৃষ্ণ তো আকৌ এজনী ছোৱালী হ'ল কৃষ্ণ তোৰ আকৌ এজনী ছোৱালী হ'ল কৃষ্ণ তোৰ আকৌ এজনী ছোৱালী হ'ল Oh God, you were born another daughter. Oh God, you were born another daughter. এনেকৈ ক'ব লাগিব सब भगवान का देन है সকলোবোৰ ভগৱানৰ কৃপা সকলোবোৰ ভগৱানৰ কৃপা Everything is by the grace of God. Everything is by the grace of God. आकृति ৰাখিছো নামটো আকৃতি ৰাখিছো তাইৰ নামটো বা আকৃতি ৰাখিছো নামটো এইখিনি কথা যদি বুজাবলগীয়া হয় তেতিয়াহ'লে কেনেকৈ ক'ব I am putting her name Akriti. I am putting her name Akriti. মই তাইৰ নাম আকৃতি ৰাখিছো বৰ ধুনীয়া নাম দে বৰ ধুনীয়া নাম বৰ ধুনীয়া নাম The name is very beautiful. The name is very beautiful. এনে সৰ্বমুঠ কিমান হ'লগে সৰ্বমুঠ কিমান ল'ৰা ছোৱালী হ'ল সৰ্বমুঠ কিমান ল'ৰা ছোৱালী হ'ল যদিও এইখিনি কথা উচ্চ হৈ আছে কিন্তু বুজাব খুজিছে হেতুই How many children are you in total? How many children are you in total? এনেকৈ ক'ব লাগিব এতিয়ালৈকে তিনজনী আৰু এতিয়ালৈকে তিনিজনী এইখিনি কথা যদি আপুনি ইংলিছত ট্ৰান্সলেট কৰে কেনেকৈ ক'ব যে so far 3 have been এতিয়ালৈকে তিনিজনী এতিয়ালৈকে মানে হামৰ আৰু বজাৰ কি হৰে এতিয়ালৈকে তিনিজনী মানে হামৰ আৰু বজাৰ এতিয়ালৈকে তিনিজনী মানে হামৰ আৰু এতিয়া বজাৰ মানে বজাৰখন এতিয়া বন্ধ কৰিব লাগে এইখিনি কথা যদি আপুনি কয় তেতিয়াহ'লে কি ক'ব So far 3 have been a lot. So far 3 have been a lot. Closed now the market. Closed now the market. এনেকৈ ক'ব লাগিব ধৰা তোমাৰ হাজবেণ্ড এতিয়া ক'ত হাৰিয়ানাত ছাৰ ইয়াত নামটো বা কি বুলি উচ্চাৰণ কৰিছে মই ধৰিব পৰা নাই মই সেইকাৰণে আপোনালোকৰ লগত নামটো শ্বেয়াৰ নকৰোঁ আপোনালোকে নিজে সেইটো লগাই ল'ব পাৰিব পিছফালে তোমাৰ হাজবেণ্ড এতিয়া ক'ত তাৰপিছত তাই কৈছে হাৰিয়ানাত ছাৰ এতিয়া হাৰিয়ানাত ছাৰ Where is your husband now? Where is your husband now? He is in Haryana. He is in Haryana. এনেকৈ ক'ব লাগিব বা হাৰিয়ানা তাৰ পৰাই ভাল ফায়াৰিং কৰি আছে কি হৰে বাহ হাৰিয়ানাত থাকি ভাল ফায়াৰিং কৰি আছে বা হাৰিয়ানাত থাকি তাৰ পৰা ভাল ফায়াৰিং কৰি আছে Wow, he is blowing a good gun from Haryana. Wow, he is blowing a good gun from Haryana. হৰি আপোনাৰ হ'ল যদি যাওকচোন আপোনাৰ হ'ল যদি যাওকচোন If your doing work is done then go now. If your doing work is done then go now. যাওঁ ও হাৰিয়ানা সে কব আয়েগা তেওঁ হাৰিয়ানাৰ পৰা কেতিয়া আহিব When will he come from Haryana? এনেকৈ ক'ব লাগিব अगले महीने आएगा शायद অহা মাহত আহিব হয়তো He may be coming next month. তো এডভান্স ছুটি বুক কৰ ল কি হৰে তেন্তে এডভান্স ছুটি লৈ লোৱা Then take the advance leave. যাওক ন যাতা কৃষ্ণ যাওক না আপুনি Please go now. গৈ আছো Okay, I am going. যদি ভিডিওটো ভাল লাগে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব এনেকুৱা ধৰণৰ মজাদাৰ ভিডিওবিলাক আপোনালোকৰ মাজত মই লৈ আহিম যাতে আপোনালোকে একেবাৰে কম সময়ৰ ভিতৰতে ইংলিছত কথা পাতিবলৈ সক্ষম হৈ পৰে টাটা বাই